নমস্কার এক বিশেষ সম্প্রচাৰলৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ সুৰ পলাই ডকাইত পলাই আৰু সুৰ ডকাইতক বিচাৰি আৰক্ষীয়ে অভিযান চলায় কিন্তু এবাৰ কবলৈ লৈছো অসম আৰক্ষী পলোৱাৰ কাহিনী এবাৰ আৰক্ষী পলাইছে হয় আপোনালোকক জনাব বিচাৰিছো এএছপি শুভলক্ষ্মী দত্ত বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্ত পলাইছে আৰু এগৰাকী সেইগৰাকী শুভলক্ষ্মী দত্ত যি নিজৰ ঘৰত বন কৰা মহিলাক অকথ্য নিৰ্যাতন চলাইছিল মহিলাগৰাকীৰ গাত গৰম পানী ঢালি দিছিল মহিলাগৰাকীক বাথৰুমৰ মজিয়া চেলেকিবলৈ বাধ্য কৰাইছিল আৰু মহিলাগৰাকীক যিকোনো সৰু সুৰা কথাতে মাৰপিট কৰিছিল মোক এনেকুৱা কষ্ট দিছে ইও এটা মহিলা ময়ো এটা মহিলা মোক মাৰপিট কৰিছে তেতিয়া মই কৈছোঁ বাইদেউ আপুনি যদি মোৰ কামটো তেখেতক নিজৰ পৰিয়ালৰ কথা পতাত বাধা দিছিল বা কথা পাতিবলৈ নিদিছিল 2019 চনৰ পৰা মহিলাগৰাকীৰ ওপৰত নিৰ্যাতন চলাইছিল কিন্তু 26 আগষ্টত মহিলাগৰাকী শুভলক্ষ্মী দত্তৰ ঘৰৰ পৰা পলাই আহিবলৈ সক্ষম হৈছিল আৰু আচ্ছাৰ কাষ চাপিছিল নাজিৰা থানাত এজাহাৰ দিছিল তাৰ পিছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিছিল এতিয়া এগৰাকী বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্ত যি অসম আৰক্ষীৰ নিকা অসম আৰক্ষী যোনটো স্মাৰ্ট অসম আৰক্ষী বনোৱাৰ সংকল্প লৈ আছিল ডিজিপি জি পি সিং হওক বা ডক্টৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হওক কিন্তু এই যোনটো স্মাৰ্ট আৰক্ষীত এই দাগ খান্দিছে এইগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়া এএছপি শুভলক্ষ্মী দত্ত যি বৰ্তমান পলাই আছে আৰু জনাব বিচাৰিছোঁ কালি ৰাতিৰ কথা গুৱাহাটীস্থিত পাৰ্লে ৰেচিডেঞ্চিত আত্মগোপন কৰি আছিল এগৰাকী বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্ত আৰু কালি আৰক্ষী শিৱসাগৰ আৰক্ষী অহাৰ উমান পাই সেই পাৰ্লে ৰেচিডেঞ্চিৰ 7A D ফ্লেটটোৰ পৰা পলাই বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্ত আমাৰ হাতত পৰা তথ্য অনুসৰি বিগত 5টা দিন এই পাৰ্লে ৰেচিডেঞ্চিটো হৈছে বিধায়ক কুশল দুৱৰীৰ প্ৰাক্তন বিধায়ক কুশল দুৱৰীৰ ফ্লেট হয় য'ত শুভলক্ষ্মী দত্তই আত্মগোপন কৰি আছিল বিগত 5টা দিনে আৰু শিৱসাগৰ আৰক্ষীয়ে কালি নিশা দহ বজাত এই পাৰ্লি ৰেচিডেঞ্চিত 7A D নম্বৰৰ ফ্লেটটোত অভিযান চলায় আৰু কিন্তু আৰক্ষীৰ অভিযানৰ উমান পায় বা তেওঁ খবৰ পায় তাৰ পৰা পলাল বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্ত এগৰাকী সেইগৰাকী শুভলক্ষ্মী দত্ত যিগৰাকীয়ে 4 বছৰ পূৰ্বে এই শুভলক্ষ্মী দত্তৰ বিভিন্ন ধৰণৰ কাহিনী আছে তেওঁ পূৰ্বৰ পৰাই বিভিন্ন ধৰণৰ বিতৰ্কৰ সাঙুৰ খাই আছে কিন্তু 4 বছৰ পূৰ্বে News18ত বিতংভাৱে সম্প্ৰচাৰ কৰা হৈছিল কেনেদৰে এগৰাকী শুভলক্ষ্মী দত্তই এজন হোমগাৰ্ডক নিজৰ ঘৰত কাম কৰাইছিল বন কৰা মানুহ হিচাপে ৰাখিছিল যিটো কিন্তু ৰাখিব নোৱাৰে তেওঁ তেনেকৈ ৰাখিছিল আৰু সেই হোমগাৰ্ডজনক বেয়াকৈ মাৰপিট কৰিছিল চাহ ঠাণ্ডা হোৱাৰ বাবে মাৰপিট কৰিছিল খাদ্য দিয়াৰ কিছু সময় পলম হ'লেও কিন্তু মাৰপিট কৰিছিল এইগৰাকী শুভলক্ষ্মী দত্তই তেখেতে মোক পানী এগিলাচ বিচাৰিছিলে পানী এগিলাচ মইতো গৰম পানী এগিলাচ ঘপককৈ মই দিব নোৱাৰোঁ নোৱাৰ খাদ্যত মোক তেওঁ কি কৰিলে মানে 4টামান ঘুকুমাৰিলত মই লুটি খাই পৰি গ'লোঁ পৰি যোৱাৰ পিছত তেওঁ কি কৰিলে ভেকচন লৈছে বুলি কৈ মোক তেখেতে মানে এক গুৰ মাৰি দিলে সিদিনাখন হ'ল কি আপোনাৰ এই মোক তেখেতে হেৰি ড্ৰেছযোৰ বিচাৰিছিলে ড্ৰেছযোৰ মই তেখেতক ঘপককৈ দিব নোৱাৰ কাৰণে তেখেতে মোক 100 মাৰিলে 100 মৰাৰ পিছত মই আহিব বুলি ক'লত তেখেতে কৈছে ভেকচন লৈছে বুলি ক'লে আকৌ 100 মাৰি দিলত মই দাঁতটোকে এখাই থাকিলোঁ তেওঁৰ লগত ময়ো আছিলোঁ ডি এছ পি বাইদেউৰ লগত বাইদেউ বহুত অত্যাচাৰ কৰে প্ৰত্যেক সময়তে গালি গালা পাৰিয়ে থাকে মাৰপিট কৰে মোক এনেকুৱাতে এক ঘোচা দিছে ইয়াত একদম সিৰ বিষাই 3 দিন মই উঠিব নোৱাৰাকৈ আছিলোঁ গেছত পানী গৰম কৰিব দিছিলে 1 মিনিটো নহ'লে পানী কেলৈ হোৱা নাই বুলি এনেকৈ ঘোচা মাৰি দিলে ইয়াতে বিভিন্ন ধৰণৰ শুভলক্ষ্মী দত্তৰ এনেধৰণৰ বিতৰ্ক আছে আৰু নতুনকৈ আহিলে যে অনিমা প্ৰজা নামৰ মহিলাগৰাকীক অতি বেয়াকৈ মাৰপিট কৰিলে গাত গৰম পানী ঢালি দিয়া হ'ল প্ৰহাৰ কৰা হ'ল আৰু তেওঁক বাথৰুমৰ মজিয়া চেলেকিবলৈ বাধ্য কৰা হ'ল চকুত জলকীয়া লগাই দিছিল আৰু বেছিকৈ জলকীয়া খাবলৈ বাধ্য কৰিছিল এনেধৰণৰ কাম কৰিছিল শুভলক্ষ্মী দত্তই আৰু সেইগৰাকী শুভলক্ষ্মী দত্তই তেখেতক নিলম্বনো কৰা হৈছিল টুইট কৰিছিল জি পি সিঙে
আৰু এইগৰাকী শুভলক্ষ্মী দত্তৰ কঠোৰ শাস্তিৰ দাবীত কিন্তু উজনি অসমত বিশেষকৈ শিৱসাগৰ চৰাইদেউত 30 আগষ্টত আচ্ছাই থানা ঘেৰাও কাৰ্যসূচী কৰিছিল আৰু তেওঁলোকে সমদল উলিয়াইছিল যে এই বিতৰ্কিত এই অতি নিষ্ঠুৰ ASP আমাৰ শুভলক্ষ্মী দত্তৰ যাতে উচিত শাস্তি পাওক তেওঁ কামৰ বাবে যিটো তেওঁ কৰিলে মহিলাগৰাকীৰ ক্ষেত্ৰত উচিত শাস্তিৰ দাবী কৰিছিল আচ্ছাই আৰু মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰও প্ৰেৰণ কৰিছিল যোনদিনাখন আচ্ছাই সমদল কাৰ্যসূচী উলিয়াইছিল তাৰপিছতে এই অনিমা পূজা যাক যাৰ ওপৰত নিৰ্যাতন চলোৱা হৈছিল শুভলক্ষ্মী দত্তই বহুত বেছি মাৰপিট কৰিছিল তেখেতক সেই মহিলাগৰাকী কিন্তু প্ৰথম অৱস্থাত জয়সাগৰ হস্পিটেলত ভৰ্তি কৰা হৈছিল জয়সাগৰ হস্পিটেলৰ পৰা তেখেতক AMCHলৈ নিয়া হৈছিল AMCHৰ পিছত তেখেতক পৰিয়ালৰ লোকে ডিব্ৰুগড়ৰ আস্থা হস্পিটেলত চিকিৎসাধীন অৱস্থাত ৰাখে বৰ্তমান কিছু সুস্থ অনিমা পূজা কিন্তু প্ৰথম কথা হৈছে 30 আগষ্টত হেডকোৱাৰ্টাৰ ক্লজ কৰা হৈছিল বিতৰ্কিত ASP শুভলক্ষ্মী দত্তক আৰু তাৰপিছতেই তেখেতক নিলম্বনো কৰা হৈছিল অসম আৰক্ষীৰ পৰা কিন্তু তাৰপিছতো এইগৰাকী বিতৰ্কিত ASP শুভলক্ষ্মী দত্তক ধৰাত ব্যৰ্থ অসম আৰক্ষী আৰু ঘটনাৰ প্ৰায় 26 তাৰিখে আহিছে 26 তাৰিখে নাজিৰা থানাত এজাহাৰ ৰুজু হৈছিল তাৰপিছত কিন্তু 3 বা 4টা দিন এই শুভলক্ষ্মী দত্ত কিন্তু নাজিৰাতে আছিল কিন্তু নাজিৰা আৰক্ষীয়ে তেওঁৰ কাষতে থকা বাংলোত গৈ তেখেতক সোধা পোছা কৰিবলৈ সাহ কৰা নাছিল একমাত্ৰ আৰক্ষীৰ উচ্চপদস্থ বিষয়া হোৱাৰ বাবে কিন্তু থমকি ৰৈছিল নেকি নাজিৰা আৰক্ষী প্ৰশ্ন হ'ব কাৰণ নাজিৰা আৰক্ষীৰ কৰ্তব্য আছিল যে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত ঘটনাটো কিমান সত্য কিমান অসত্য তাৰ ওপৰত তেওঁলোকে তদন্ত কৰিব লাগিছিল যিটো কিন্তু নহ'ল নাজিৰা আৰক্ষীৰ দ্বাৰা তাৰপিছতেই যেতিয়া তীব্ৰ প্ৰতিবাদ হ'ল তেতিয়া চকু খোল খালে যেতিয়া স্মাৰকপত্ৰ প্ৰেৰণ কৰিলে তেতিয়া DGP জিপি সিং ডাঙৰীয়াই টুইট কৰিলে তেখেতক হেডকোৱাৰ্টাৰ ক্লজ কৰিলে কিন্তু তাৰ কাৰণে লাগিল 4টা দিন সেই 4টা দিন কিন্তু এই শুভলক্ষ্মী দত্ত নাজিৰাস্থিত তেওঁৰ যিটো কাৰ্য নিজৰ চৰকাৰী বাসগৃহ আছে বা চৰকাৰী ভৱন তেওঁক দিয়া হৈছে থাকিবলৈ তাতে আছিল আৰু নাজিৰা থানাৰ নাতি দূৰতে এই বাসগৃহটো আছে কিন্তু নাজিৰা থানাই সাহ নকৰিলে বা নাজিৰা আৰক্ষীয়ে সাহ নকৰিলে এজাহাৰ দাখিল কৰাৰ পিছতো কিন্তু শুভলক্ষ্মী দত্তক ঘটনা সন্দৰ্ভত সোধপোছ কৰিবলৈ বা জেৰা কৰিবলৈ বা থানালৈ মাতি আনিবলৈ একমাত্ৰ খাকী পোছাকধাৰী হোৱাৰ বাবেই তাতো তেওঁ ASP এজন উচ্চপদস্থ আৰক্ষী বিষয়া তেখেতৰ পদবীটো ওপৰৰ তাৰ বাবে কিন্তু হয়তো নাজিৰা আৰক্ষী তেওঁৰ প্ৰতি সোধপোছ কৰিবলৈ সাহ কৰা নাছিল বা নৰম হৈছিল এইটো প্ৰশ্ন আহিছে বা ৰাইজে অভিযোগ কৰিছে যে ইমান দিন কিয় লাগিল আৰু অসম আৰক্ষীয়ে বিভিন্ন সময়ত দেখা পোৱা যায় যে বহিৰাজ্যটোকে অভিযান চলাই বহিৰাজ্যৰ পৰা অপৰাধীক ধৰি লৈ আনে কিন্তু এগৰাকী মহিলা আৰক্ষী বিষয়া ASP তেখেতক কিন্তু সোধপোছ কৰিবলৈ সাহ নকৰিলে এই অসম আৰক্ষীয়ে আৰু বৰ্তমান কালি শিৱসাগৰ আৰক্ষী আহিবলগীয়া হ'ল শিৱসাগৰ আৰক্ষী আহিলে গুৱাহাটীলৈ গুৱাহাটীত থকা কুশল দুৱৰীৰ যোনটো ফ্লেট আছে তাত আত্মগোপন কৰি থকা খবৰ পাইছিলে ASP শুভলক্ষ্মী দত্ত কিন্তু তাৰপিছত অভিযান চলালে কিন্তু শিৱসাগৰ আৰক্ষী অহাৰ উমান পাই পলাল এইগৰাকী বিতৰ্কিত ASP শুভলক্ষ্মী দত্ত এতিয়া প্ৰশ্ন হয় যে এতিয়া ক'ত আছে শুভলক্ষ্মী দত্ত কাৰণ তেখেতৰ মোবাইল নাম্বাৰ আছে তেখেতক বিচাৰি উলিওৱাৰ বিভিন্ন ধৰণে তেখেতক বিচাৰি উলিয়াব পাৰে অসম আৰক্ষীয়ে বিচাৰি উলিয়াওঁ বুলি ভাবিলে কিন্তু তেওঁ আজি ক'ত আছে কালি তেওঁ গুৱাহাটীৰ পৰা আৰক্ষী অহাৰ উমান পাই পলালে হয়তো তেখেতে নিজৰ স্থান সলনি কৰিছে তেখেতে নিজক অন্য এটা জেগাত গৈ পেলাই আত্মগোপন কৰিছে এনেধৰণৰ বিভিন্ন ধৰণৰ ঘটনা তেওঁ কৰিব পাৰে বা তেওঁ কাষৰীয় ৰাজ্য মেঘালয় তালৈ গুচি যাব পাৰে তেনেধৰণৰ ঘটনা নুই কৰিব নোৱাৰি কিন্তু কাৰ শক্তিৰে বলিয়ান এগৰাকী ASP শুভলক্ষ্মী দত্ত আৰু যাৰ বিৰুদ্ধে 26 তাৰিখে গোচৰ ৰুজু হোৱাৰ পিছতো কিন্তু তেখেতৰ ধৰিবলৈ আজিলৈকে সাহ কৰিব নোৱাৰিলে অসম আৰক্ষীয়ে আৰু কালি বিশেষকৈ এটা অভিযান চলিল কিন্তু অভিযানৰ খবৰ তেওঁ লাভ কৰিলে কেনেদৰে লাভ কৰিলে কোনে তেওঁক খবৰ দিলে সেইটো কিন্তু ডাঙৰ কথা কাৰণ শিৱসাগৰ আৰক্ষী অহাৰ উমান পাইছে তাৰ আগতে তেওঁ পলাই দিছে আৰু তেওঁ পলাই আছিল তেওঁ লুকাই আছিল প্ৰাক্তন বিধায়ক থাওৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক কুশল দুৱৰীৰ ফ্লেটত আৰু যিমান দূৰ আমাৰ ওচৰত তথ্য আছে তেওঁ 5-6 দিন কুশল দুৱৰীৰ পাৰ্লি ৰেচিডেঞ্চিৰ A7D নম্বৰৰ ফ্লেটটোত আত্মগোপন কৰি আছিল আৰু আৰক্ষী অহাৰ উমান পাই ফ্লেট এৰি পলাল বিতৰ্কিত ASP শুভলক্ষ্মী দত্ত এইগৰাকী সেইগৰাকী শুভলক্ষ্মী দত্ত যাৰ বিৰুদ্ধে আছে বহুকেইটা অভিযোগ পূৰ্বেও তেওঁ হোমগাৰ্ডক প্ৰহাৰ কৰিছিল তেওঁৰ তলত থকা যিসকল তেওঁৰ আৰক্ষী বিষয়া আছে বা হোমগাৰ্ড আছে তেওঁলোকৰ প্ৰতি তেওঁ ভাল ব্যৱহাৰ নকৰে তেনেধৰণৰ অভিযোগ বহু আছে এইগৰাকী শুভলক্ষ্মী দত্তৰ কাৰ আশীৰ্বাদ পুষ্ট যি কিন্তু আজিলৈকে
তেও আরকি হাত লগা নাই বা এতিয়া প্রশ্ন যে এতিয়া কোত পলাই আছে শুভলক্ষ্মী দত্ত আর কিমান ক্ষিপ্রতারে অসম আরক্ষীয়ে তেখেত লোকে ধরি দেখাব পারে নিজর নিজক তেলোকে প্রুফ করবে পারে যে হয় আমি দুর্নীতিগ্রস্ত আরক্ষী বিষয়ের বিরুদ্ধে কিন্তু কঠোর হম এই ঘটনায় পুনর্বার এই ঘটনায় কিন্তু চ্যালেঞ্জ দিছে অসম আরক্ষীক যে আপনাদের প্রমাণ করক যে এএসপি বিতর্কিত এএসপি শুভলক্ষ্মী দত্তক আপনাদের অতি সোনকালে ধরি দেখাওক তেতিয়া বুঝি পাওয়া যাব অসম রাইজে অসম আরক্ষীর উপর আস্থা রাখব যে হয় অসম আরক্ষী স্বচ্ছ আৰু নিকা আৰু অসম আৰক্ষীৰ ভিতৰত থকা দুৰ্নীতিগ্ৰস্ত স্মাৰ্ট আৰক্ষী বিষয়া কিন্তু অসম আৰক্ষীয়ে কেতিয়াও সুধাই নাৰে।